সুপ্রভাত প্রিয় শ্রোতা দর্শক, পোনপ্রথমে দৈনিক রাশিফলৰ শিতানলৈ সকলোকে স্বাগতম জানাইছো। আজি অসমীয়াৰ 1943 শতাব্দৰ কাতি মাহৰ 7 তাৰিখ সোমবাৰ আৰু আজি ইংৰাজী হৈছে 2021 চনৰ অক্টোবৰ মাহৰ 25 তাৰিখ। পঞ্জিকাৰ পৰা পোৱা তথ্য অনুসৰি আজি তিথি হৈছে কৃষ্ণপক্ষৰ পঞ্চমী তিথি, ৰাতি 4:41 চলি থাকিব। আজি নক্ষত্ৰ হৈছে মৃগশিৰা নক্ষত্ৰ, ৰাতি 1:56 চলি থাকিব। আজি সূৰ্যোদয় সময় হৈছে ৰাতিপুৱা 5:30:57 আৰু আজি সূৰ্যাস্তৰ সময় হৈছে বিয়লি 4:43:55। আজি জন্মগ্ৰহণ কৰা জাতক জাতিকাসকলৰ জন্ম ৰাশি হ'ব বিষ ৰাশি, শূদ্ৰবৰ্ণ পতাদৰে বৈশ্যবৰ্ণ হ'ব, দেৱগণ হ'ব কুকুৰৰ অস্তি, মহেন্দ্ৰ যোগ হ'ব অষ্টোত্তৰী মতে ৰবিৰ দশা লাভ কৰিব আৰু বিংশোত্তৰী মতে মঙ্গলৰ দশা লাভ কৰিব। কিন্তু দিনৰ 12:35 যোৱাৰ পিছত যদি কোনো জাতক জাতিকাই জন্মগ্ৰহণ কৰে তেতিয়াহ'লে মিথুন ৰাশি হ'ব বৈশ্যবৰ্ণ, মতান্তৰে ক্ষুদ্ৰবৰ্ণ হ'ব। কিন্তু ৰাতি 1:56 যোৱাৰ পিছত যদি কোনো জাতক জাতিকাই জন্মগ্ৰহণ কৰে তেতিয়াহ'লে মনুষ্যগণ হ'ব সাপৰ অস্তি, অষ্টোত্তৰী মতে চন্দ্ৰ দশা লাভ কৰিব আৰু বিংশোত্তৰী মতে ৰাহুৰ দশা লাভ কৰিব। আজি আদ্য ঋতু হ'লে 7-দিনীয়া প্ৰতিহিতা যোগ পাব। ৰাতি 1:56 যোৱাৰ পিছত যদি আদ্য ঋতু হয় তেতিয়াহ'লে অৱশ্যে 7-দিনীয়া কান্তাযোগহে পাব। আজি ৰাহুকাল চলি থাকিব ৰাতিপুৱা 6:52 পৰা 8:17 চলি থাকিব। গতিকে এই ৰাহুকালত আপোনালোকে যিকোনো শুভ কাম আৰম্ভ নকৰিব। আপোনালোক সকলোৱে নিশ্চয় জানে ৰাহুকালত কোনো ধৰণৰ শুভ কাম আৰম্ভ কৰা নহয়। আজি দেশখন থাকিব পূব দিশত, গতিকে পূব দিশত যাত্ৰা নকৰিব। অৱশ্যে অত্যন্তভাৱে যদি যাবলগীয়া হয় তেতিয়াহ'লে মুখত চেনি নতুবা যিকোনো মিঠা বস্তু লৈ আপুনি সেই যাত্ৰা আৰম্ভ কৰাৰ চেষ্টা কৰিব। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ এটা বিশেষ অনুৰোধ যে ভিডিঅ'টোত এটা লাইক কৰিব। আপোনালোকৰ এটা এটা লাইকে আমাৰ ভিডিঅ'সমূহ বনাই গৈ থকাত আমাক অকণমান উৎসাহ দিয়ে। গতিকে ভিডিঅ'টোত এটা লাইক কৰিব বুলি আশা ৰাখিলোঁ আৰু কমেণ্ট বক্সত আপোনালোকৰ মনৰ কথা জনাবলৈ একেবাৰে নাপাহৰিব। প্ৰথমে মেষৰাশিৰপৰা আৰম্ভ কৰিছোঁ। মেষৰাশি ব্যক্তিসকলৰ আজি দাম্পত্য সুখৰ যোগ দেখা পোৱা গৈছে, কিন্তু আপোনাৰ বিনম্ৰ স্বভাৱৰ বাবে হয়তো আপুনি অন্যৰ পৰা প্ৰশংসা লাভ কৰিব পাৰে। গতিকে আজি দিনটোৰ ভিতৰত কৰবাৰপৰা নহয় কৰবাৰপৰা কিছু প্ৰশংসা লাভ কৰিব। আজি কোনো ওচৰ সম্পৰ্কীয় ব্যক্তিৰ সহায়ত বিশেষকৈ ব্যৱসায়িকসকলে আৰ্থিকভাৱে লাভান্বিত হ'ব পাৰিব। গতিকে কোনো ব্যক্তিৰ সহায়ত আৰ্থিক লাভৰ যোগ দেখা পোৱা গৈছে। অৱশ্যে দিনটোৰ শেষৰ ভাগত হয়তো সৰু সুৰাভাৱে লোকচানো হ'ব পাৰে কোনো ক্ষেত্ৰত, গতিকে অকণমান সতৰ্ক হৈ চলাৰ চেষ্টা কৰিব। আৰু এই ৰাশিৰ ব্যক্তিসকলে আজি বিশেষকৈ শত্ৰুৰ পৰা কিছু সতৰ্ক হৈ চলিব, গতিকে অকণমান কিছু গুৰুত্ব ৰখাৰ চেষ্টা কৰিব। আজি অৱশ্যে এই ৰাশিৰ ব্যক্তিসকলে প্ৰিয়জনৰ সৈতে সময় পাৰ কৰিব বিচৰা দেখা যাব। বহু সময় হয় তেওঁলোকে দিনটোৰ অধিক সময় প্ৰিয়জনৰ সৈতে পাৰ কৰা দেখা যাব, কিন্তু অধিক চিন্তা কৰি নাথাকিব নতুবা অধিক যদি আপুনি কথাবোৰ ভাবি থাকে তেতিয়াহ'লে আপোনাৰে কিছু লোকচান হ'ব পাৰে। আজি যাত্ৰাৰ হয়তো সুবিধা লাভ কৰিব পাৰে, ক'ৰবালৈ যোৱাৰ সুবিধা এওঁলোকে আজি বিশেষভাৱে লাভ কৰা দেখা যাব। কিন্তু আজি সেই ব্যক্তিসকলে অৱশ্যে নিজৰ বাবে ধন সঞ্চিত কৰিব পাৰিব, কিন্তু অনাগত দিনত সহায় হোৱাকৈ এওঁলোকে আজি কিছু নিজৰ বাবে ধন সঞ্চিত কৰি ৰখা দেখা যাব। আজি বিদ্যাৰ্থীসকলৰ বাবে দিনটো কিছু মধ্যম দেখা পোৱা গৈছে। অৱশ্যে আজি স্বাস্থ্যৰো বিশেষ চিন্তা কৰাৰ আৱশ্যকতা নাই, স্বাস্থ্যৰ ফালৰ পৰাও এই মেষৰাশি ব্যক্তিসকল আজি সুস্থ সবলে হৈ থাকিব। আজি সৰু সুৰাভাৱে চাকৰিৰ যোগ দেখা পোৱা গৈছে, গতিকে আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা যেনে মেষৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 2 আৰু শুভ ৰং হ'ব ক'লা। বিশেষী ব্যক্তিসকলৰ আজি যান বাহন লাভৰ যোগ দেখা পোৱা গৈছে। অৱশ্যে আজি এই ৰাশিৰ ব্যক্তিসকলক শাৰীৰিকভাৱে খুব সুস্থ সবল হৈ থকা দেখা যাব, যাৰ বাবে এওঁলোকে আজি কাম কৰিবলৈ পিছ নপৰে, অতি ক্ষিপ্ৰতাৰে এওঁলোকে কামবোৰ কৰা দেখা যাব। আজি প্ৰয়োজনীয় সময়ত এই ৰাশিৰ ব্যক্তিসকলে অকণমান হয়তো আনৰ পৰা কিছু প্ৰেছাৰ পাব পাৰে, বিশেষকৈ আপোনাৰ কৰ্মক্ষেত্ৰত আজি অন্য ব্যক্তিয়ে আপোনাক আজি কিছু প্ৰেছাৰ দিব পাৰে, গতিকে অকণমান আৰাম কৰাৰো আজি বিশেষ আৱশ্যকতা আছে। আজি এই ৰাশিৰ ব্যক্তিসকলে নিশ্চয় ধন সঞ্চিত কৰিব পাৰিব,
অবশ্যে কিছু পরিমাণ আপনি ধন উপার্জনও আজি করব পারি, গতি উপার্জনেই হোক নতুবা সঞ্চিতই করব বিচার, আজি আপনি নিশ্চয় আর্থিক ক্ষেত্রের ফল সফল হব পার। আজি এই রাশির ব্যক্তি সকলে হয়তো অন্য ব্যক্তিরপর লাভ উপার্জন করব পারিব, বিশেষ অন্য ব্যক্তিরপর আপনি লাভ আজি কিছু লব পারিব। আজি প্রিয় ব্যক্তিরপর অকনমান দূরত থাকিবলগিয়া হব পারে, বিশেষ প্রেম সম্পর্কর ক্ষেত্রে প্রিয়জনের হয়তো অকনমান দূরত থাকিবলগিয়া হব পারে। আজি কর্মক্ষেত্রের ফলেরপরও আজি আনেরপর সহায় সহযোগিতার যোগ দেখা পাওয়া গেছে, কিন্তু এই ব্যক্তি সকলে আজি তেনে ক্ষেত্রতহে অধিক গুরুত্ব দেব, যি ক্ষেত্রত নাকি এলোকর সিমান প্রয়োজনীয়তা নাই, অর্থাৎ অপ্রয়োজনীয় ক্ষেত্রে অধিক সময় পার করা দেখা যাব, গতি অকনমান নিজের প্রয়োজনীয়তার প্রতিও কিছু গুরুত্ব রাখব। আজি অবশ্যই এই যখন বিবাহিত ব্যক্তি আছে তেওঁলোকৰো দিন খুব রোমান্টিক হয়ে পড়া দেখা যাব, পুরোনা কথাবর এলোকে মনত করে আজি কিছু আবেগিক হয়ে পড়াও দেখা যাব। আজি সুরসুরাভাবে এই ব্যক্তি সকলের ঘর হয়তো কোনো অনুষ্ঠান আয়োজিত হব পারে, হয়তো পূজা পার্বণ তেনে ধরনের সুরসুরা অনুষ্ঠান আয়োজিত হব পারে, গতি আশা করছো বাকি ক্ষেত্রসমূহর ফলেরপর যে বিশ্বাসী ব্যক্তি সকলের দিন শুভ আর মঙ্গলময় হয়ে পড়ক। আজি শুভ সংখ্যা হব এই রাশি ব্যক্তি সকলের এক, আর শুভ রং হব নীলা। মিথুন রাশি, মিথুন রাশির ব্যক্তি সকলের আজি অবশ্যই প্রেমর ক্ষেত্রের ফলেরপর দিন খুব শুভ দেখা পাওয়া গেছে। আজি অবশ্যই কিছু খেলা ধূলার প্রতিও আগ্রহ হয়তো বৃদ্ধি পাব পারে মিথুন রাশির ব্যক্তি সকল, কিন্তু সেই খেলা ধূলায় আপনার আজি কিছু লাভ দিয়া দেখা যাব, হয়তো শারীরিক ফলের হোক নতুবা অন্য ক্ষেত্রের ফলের আজি খেলা ধূলারপর কিছু আপনি লাভান্বিত হব পারিব। অবশ্যই আজি এই রাশির ব্যক্তি সকলে যদি কোরবাত ধন ইনভেস্ট করিম বলে ভাবি আছে তাহলে ভালদরে চাই চিতি ইনভেস্ট করার চেষ্টা করব। আজি মিত্র নতুবা কোনো সম্পর্কীয় ব্যক্তির সহায়ত আর্থিকভাবে এই রাশি ব্যক্তি সকল লাভান্বিত হব পারিব, গতি কোনো তেনে ব্যক্তির সহায়তহে আজি আপনি ধন কিছু উপার্জন করব পারিব। আজি অবশ্যই এই রাশি ব্যক্তি সকল খরচও কিছু বৃদ্ধি পাব পারে, কেন আজি আপনি উপার্জন করার কিছু ধন অধিক ধন হয়তো আপনি খরচ করবলগিয়া হব পারে। আজি দিন খুব রোমান্টিক ভাবত পার হব, আজি নতুনক কোনো হয়তো কাম আরম্ভ করব পারে এই মিথুন রাশির ব্যক্তি সকলে। অবশ্যই আপনি আজি কাম কাজ করার ক্ষেত্রে বিশেষক বিপরীত লিঙ্গর ব্যক্তিরপর আপনি সহায় সহযোগিতা লাভ করবেন, আজি আজরি সময়ের এই রাশি ব্যক্তি সকলে অকনমান হয়তো অসৎ উপয়োগ করব পারে, বিশেষ আজরি সময়ত হয়তো আপনি কোনো নকরবলগিয়া কামহে আজি করে তোলা দেখা যাব। আজি বিবাহিত সকলেরও খুব দিন সুন্দরভাবে পার হওয়া দেখা যাব, কেন আজি প্রিয়জনেরপর আপনি সম্পূর্ণ সাপোর্ট লাভ করবেন, আজি সুরসুরাভাবে কারোরপর উপহারও লাভ করব পারে এই মিথুন রাশি ব্যক্তি সকলে। কিন্তু আজি সন্ধ্যার সময়ত খুব বিশেষ সুন্দর হয়ে আপনি পার করা দেখা যাব, গতি বিশেষ আপনি সন্ধ্যার সময়ত বেশি আজি সুখী যেন অনুভব করব, আর আশা করছো বাকি ক্ষেত্রসমূহর ফলেরপর যে মিথুন রাশি ব্যক্তি সকলের দিন শুভ আর মঙ্গলময় হয়ে পড়ক। আজি শুভ সংখ্যা হব এই রাশি ব্যক্তি সকলের আঠ, আর শুভ রং হব গোলপিয়া। কর্কট রাশি, কর্কট রাশির যখন ছাত্র ছাত্রী আছে তেওঁলোকৰ আজি সুনামর যোগ দেখা পাওয়া গেছে, অবশ্যই আজি এই কর্কট রাশি ব্যক্তি সকলে কোরবাত নহয় কোরবাত জিকার সুবিধা লাভ করব পারে, যার বাবে হয়তো মানসিকভাবে এই রাশি ব্যক্তি সকল আজি খুব সুখী হয়ে থাকা দেখা যাবে, এলোকর উৎসাহ আজি আর অধিক কিছু বৃদ্ধি পাওয়া দেখা যাব। আজি বন্ধুর সহিত এই রাশি ব্যক্তি সকলে দিনটির অধিক সময় পার করা দেখা যাব, কিন্তু যদি এই রাশি ব্যক্তি সকলে করবলে আজি বজার করব যায় তাহলে হয়তো আপনার হাতত আজি পর্যাপ্ত ধন না থাকিব পারে, অর্থাৎ আপনার আজি ভবাতক অধিক খরচ হব পারে, কিন্তু আজি এই রাশি ব্যক্তি সকলে যখন বিবাহিত ব্যক্তি তেওঁলোকে শিশুর ফালেরপর কিছু গৌরব অনুভব করা দেখা যাব, শিশুয়ে হয়তো আপনাকে আজি গৌরবান্বিত করে তুলিব পারে, আজি দিন খুব রোমান্টিক ভাবত পার হব। অবশ্যই আজি কারোরপর উপহার লাভের যোগ দেখা পাওয়া গেছে, আজি ব্যবসায়ের ক্ষেত্রে যদি আপনি কোনো ব্যক্তির সঙ্গে লগ হয়ে ব্যবসায় করে তাহলে আপনি আজি দিন সফল হব পারবেন, গতি কোনো ব্যক্তির সঙ্গে লগ হয়ে আপনি ব্যবসায় করার আজি দিন চেষ্টা করক। আজি পড়ালে আপনি অদরকারী কথা বতরারপর অকনমান দূরত থাকিব, অর্থাৎ আপনি আজি কমক কথা কয় আপনার বাবে আজি ভাল হব। আজি অবশ্যই পিতৃ মাতৃরপর আপনি আশীর্বাদ লাভ করব পারে, নতুবা পিতৃ মাতৃরপর আপনি প্রয়োজনীয় সময়ত আপনি সাপোর্ট আজি লাভ করব। আজি বিবাহিত সকলের দিন সিমান শুভ নহয়, কেন প্রিয়জনের সহ আপনার
হয়তো আজি অকণমান বাদ বিবাদৰ সূত্ৰপাত হ'ব পাৰে, যাৰ বাবে হয়তো আপোনাৰ সম্পৰ্কটো কিছু প্ৰভাৱ পৰিব পাৰে। ইয়াৰ বাহিৰে আজি এই ৰাশি ব্যক্তিসকলৰ ঘৰত হয়তো কোনো সম্পত্তিৰ আগমন হ'ব পাৰে, কোনো সম্পদ হয়তো আজি কোনো ব্যক্তি আপোনাৰ ঘৰলৈ ক্ৰয় কৰি লৈ আহিব পাৰে। আৰু আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা যেনে কৰ্কট ৰাশি ব্যক্তিসকলৰ দিনটো শুভৰ মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 3 আৰু শুভ ৰং হ'ব ৰঙা। এবাৰ আহিছোঁ সিংহ ৰাশিলৈ। সিংহ ৰাশি ব্যক্তিসকলে আজি সন্তানৰ পৰা কিছু সুখ লাভ কৰিব। অৱশ্যে আজি অকণমান কিছু আৰাম কৰাৰ বিশেষ আৱশ্যকতা আছে, কিয়নো আজি অকণমান হয়তো এই ৰাশি ব্যক্তিসকলে কষ্ট অধিক কৰিবলগীয়া হ'ব পাৰে। আজি বন্ধু নতুবা ওচৰ সম্পৰ্কীয় ব্যক্তিৰ পৰাও আজি কিছু সুখৰ যোগ দেখা পোৱা গৈছে, তেওঁলোকৰ বাবে আজি কিছু আপুনি সুখী যেন অনুভৱ কৰিব। আজি এই ৰাশি ব্যক্তিসকলৰ ওচৰলৈ অৱশ্যে পৰ্যাপ্ত পৰিমাণৰ ধন আহিব, কিন্তু আপোনাৰ সেই হিচাপে খৰচো কিছু বৃদ্ধি পাব পাৰে। বিশেষকৈ পাৰিবাৰিক ক্ষেত্ৰত অকণমান খৰচ হ'ব পাৰে। আজি এই ৰাশি ব্যক্তিসকলৰ পাৰিবাৰিক ক্ষেত্ৰত অকণমান হয়তো দিনটো সিমান শুভ বুলি ক'ব নোৱাৰি, কোনো কোনো ক্ষেত্ৰত হয়তো সৰু সুৰা মতভেদ চলি থাকিব পাৰে। আজি দিনটোৰ বিশেষকৈ সন্ধিয়াৰ ভাগত খুব ৰোমান্টিকভাৱত পাৰ হোৱা দেখা যাব সন্ধিয়াৰ সময়টো, আৰু হয়তো ক'ৰবাৰ পৰা উপহাৰো লাভ কৰিব পাৰে। বিশেষভাৱে উপহাৰ লাভৰ যোগ এই সিংহ ৰাশিৰ ব্যক্তিসকলৰ আজি দেখা পোৱা গৈছে। আজি কৰ্মক্ষেত্ৰৰ ফালৰ পৰাও কিছু লাভৰ যোগ দেখা পোৱা গৈছে, আৰু এই ৰাশিৰ ব্যক্তিসকলে আজি প্ৰিয়জনৰ পৰা অকণমান দূৰত থাকিবলগীয়া হ'ব পাৰে। কোনো কোনো কাৰণ হয়তো প্ৰিয়জনৰ পৰা অকণমান দূৰত থাকিবলগীয়া হ'ব পাৰে। আজি মন পচন্দৰ কাম কৰাৰ বিপৰীতে এওঁলোকে হয়তো কোনো ক্ষেত্ৰত ভাল নোপোৱা কোনো কাম কৰিবলগীয়াও হ'ব পাৰে। গতিকে হয়তো আজি মনে বিচৰা ধৰণৰ কাম আপুনি কৰিব নাপাব পাৰে। আজি বিবাহিতসকলৰ বাবেও দিনটো সিমান শুভ নহয়, কিন্তু আজি সৰু সুৰাভাৱে এই ৰাশিৰ ব্যক্তিসকলৰ ঘৰত হয়তো কোনো আলহীৰ আগমন হ'ব পাৰে। বিশেষকৈ দিনটোৰ শেষৰ ভাগত কোনো আলহীৰ আগমনৰ যোগ দেখা পোৱা গৈছে। আৰু আজি এই ৰাশিৰ যিসকল ব্যৱসায়ী আছে তেওঁলোকে ব্যৱসায়ত আজি ব্যৱসায়ৰ ক্ষেত্ৰৰ ফালৰ পৰাই ক'ৰবালৈ হয়তো যাবলগীয়া হ'ব পাৰে, ক'ৰবালৈ যাত্ৰা কৰিবলগীয়া হ'ব পাৰে। আৰু আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰাও যেনে সিংহ ৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 1 আৰু শুভ ৰং হ'ব ক'লা। কন্যাৰাশি, কন্যাৰাশি ব্যক্তিসকলৰ আজি ধন বৃদ্ধিৰ যোগ দেখা পোৱা গৈছে। আপোনাৰ হাতত আজি পৰ্যাপ্ত পৰিমাণৰ ধন থাকিব, যাৰ বাবে আজি মানসিকভাৱে সুখী যেন অনুভৱ কৰিব, কিন্তু আজি অধিক চিন্তা কৰি থকা দেখা যাব। এই কন্যাৰাশি ব্যক্তিসকলক আজি বিশেষভাৱে চিন্তা কৰি থকা দেখা যাব। আজি এই ৰাশি ব্যক্তিসকলে অৱশ্যে ক'ৰবাৰ পৰা বিশেষকৈ লাভ উপাৰ্জন কৰিব পাৰে। বিশেষকৈ আপুনি ব্যৱসায়ৰ ক্ষেত্ৰৰ ফালৰ পৰা আজি লাভৰ যোগ দেখা পোৱা গৈছে। আজি ওচৰ সম্পৰ্কীয় ব্যক্তিৰ পৰাও আপুনি সহায় সহযোগিতা লাভ কৰিব। অৱশ্যে আজি নতুনকৈ প্ৰেম সম্পৰ্ক গঢ়াৰ খুব সম্ভাৱনা দেখা পোৱা গৈছে, গতিকে আজি প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰৰ ফালৰ পৰাও দিনটো খুব সুন্দৰভাৱে পাৰ হ'ব। আজি কঠোৰ পৰিশ্ৰম কৰাও দেখা যাব এই কন্যাৰাশিৰ ব্যক্তিসকলক। অৱশ্যে এই ৰাশিৰ ব্যক্তিসকলে আজি ধৈৰ্য ধৰিহে কাম কৰা দেখা যাব। অৱশ্যে নিজৰ উদ্দেশ্যটো আজি এই কন্যাৰাশি ব্যক্তিসকল উপনীত হ'ব পাৰিব, গতিকে যি উদ্দেশ্যক লৈ আগবাঢ়ে সেই উদ্দেশ্যই আজি এওঁলোকৰ সফল হোৱা দেখা যাব। আজি অৱশ্যে এই ৰাশিৰ ব্যক্তিসকলৰ ধৰ্ম কৰ্মৰ প্ৰতিও কিছু ৰুচি বৃদ্ধি পাব পাৰে। আজি বিবাহিতসকলৰ বাবেও দিনটো খুব সুন্দৰ দেখা পোৱা গৈছে। আজি অৱশ্যে এই ৰাশিৰ ব্যক্তিসকলৰ কিছু স্বাস্থ্যৰ প্ৰতি অকণমান গুৰুত্ব দিয়াৰ আৱশ্যকতা আছে। ইয়াৰ উপৰিও আজি অৱশ্যে এই ৰাশিৰ ব্যক্তিসকল সন্ধিয়াৰ সময়ত কোনো হয়তো প্ৰিয় ব্যক্তিক লগ পাব পাৰে। বহুদিনৰ পৰা হয়তো তেনে কোনো প্ৰিয় ব্যক্তিক সন্ধিয়াৰ সময়ত লগ পাব পাৰে। আজি কোনো কথা হয়তো পাহৰিব পাৰে এই ৰাশিৰ ব্যক্তিসকলে। ঘৰৰ পৰা কোনো যদি আপোনাক কৰিব দিয়া কাম থাকে তেতিয়াহ'লে সেই কাম হয়তো আজি পাহৰিব পাৰে, নতুবা তেনেধৰণৰ কোনো কথা নতুবা কাম হয়তো আজি পাহৰিব পাৰে। গতিকে আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা যেন এই কন্যাৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 8 আৰু শুভ ৰং হ'ব গোলপীয়া। তুলাৰাশি, তুলাৰাশি ব্যক্তিসকলক আজি ধৰ্মৰ প্ৰতি কিছু আত্মনিয়োগ হোৱা দেখা যাব। ধৰ্ম কৰ্মৰ প্ৰতি এওঁলোকৰ আজি ৰুচি অধিক বৃদ্ধি পাব পাৰে। অৱশ্যে অকণমান আজি খং কিছু বৃদ্ধি পাব পাৰে এই তুলাৰাশিৰ
ব্যক্তিসকল যাৰ বাবে হয়তো প্ৰিয়জন অকণমান নিৰাশ হৈ পৰিব পাৰে, আপোনাৰ কোনো কথাক লৈ হয়তো প্ৰিয়জন আজি অকণমান নিৰাশ হৈ পৰিব পাৰে। আজি এই ৰাশি ব্যক্তিসকলে আজি আনৰ কথা যাতে ভালদৰে গম্ভীৰভাৱে আপুনি লোৱাৰ চেষ্টা কৰে, নহ'লে হয়তো অন্য ব্যক্তিয়ে কথা কোৱা কথাবোৰ আপুনি পাহৰিব পাৰে, নতুবা সেই কথাক সিমান গুৰুত্ব নিদিলে আপোনাৰে আজি কিছু ক্ষতি হ'ব পাৰে। আজি এই ৰাশি ব্যক্তিসকলে যদি কোনো বন্ধু নতুবা কোনো ব্যক্তিক আপুনি ধন দি থৈ দিছিল পূৰ্বতে, তেতিয়াহ'লে হয়তো সেই ধন উভতাই পাব পাৰে। আজি আৰ্থিকভাৱে এই ৰাশিৰ ব্যক্তিসকলৰ দিনটো কিছু মধ্যম দেখা পোৱা গৈছে। আজি ঘৰুৱা ক্ষেত্ৰৰ ফালৰ পৰা এই ৰাশি ব্যক্তিসকলে সকলো কাম কৰাৰ ক্ষেত্ৰত তেওঁলোকে আজি শিশুৰ পৰা কিছু সহায় লাভ কৰিব। ঘৰত যদি কোনো শিশু আছে, সেই শিশুৱে হয়তো আপোনাক ঘৰুৱা কাম কাজ কৰাৰ ক্ষেত্ৰত সহায় কৰিব পাৰে। আজি প্ৰিয়জনক হয়তো বুজি পোৱাত অকণমান কিছু অসুবিধা হ'ব পাৰে, কিয়নো প্ৰিয়জনো আজি অকণমান ক্ৰোধিত হৈ থকা দেখা যাব। আজি ভৱিষ্যতৰ বাবে কোনো পৰিকল্পনা কৰা দেখা যাব। বিশেষভাৱে তুলা ৰাশি ব্যক্তিসকলে আজি ভৱিষ্যতৰ বাবে কোনো পৰিকল্পনা আৰম্ভ কৰা দেখা যাব। আজি সকলো সমস্যা দূৰ কৰি এই ৰাশি ব্যক্তিসকলে সন্ধিয়াৰ সময়লৈ হয়তো কোনো সম্পৰ্কীয় ব্যক্তিৰ ঘৰলৈ যাব বিচাৰিব পাৰে। কোনো সম্পৰ্কীয় ব্যক্তিৰ পৰা হয়তো নিমন্ত্ৰণো আপুনি আজি লাভ কৰিব পাৰে। আজি বিবাহিতসকলৰ বাবেও দিনটো খুব সুন্দৰ দেখা পোৱা গৈছে। আৰু এই ৰাশিৰ যিসকল ব্যৱসায়ী আছে, তেওঁলোকে ব্যৱসায়ত আজি ব্যৱসায়ৰ ফালৰ পৰাই আজি ক'ৰবালৈ যাত্ৰা কৰিবলগীয়া হ'ব পাৰে। শিশুসকলৰ আজি পঢ়া শুনাত সিমান মন নবহিব, তেওঁলোকৰ আজি পঢ়া শুনাৰ বিপৰীতে অন্য ক্ষেত্ৰতহে কিছু মন বহা দেখা যাব। আৰু আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা যেনে তুলা ৰাশি ব্যক্তিসকলৰ দিনটো শুভৰ মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 2 আৰু শুভ ৰং হ'ব ক'লা। বৃশ্চিক ৰাশি, বৃশ্চিক ৰাশি ব্যক্তিসকলৰ ঘৰত হয়তো আজি বিবাহৰ আলোচনা হ'ব পাৰে। যিসকল বিবাহৰ উপযুক্ত ব্যক্তি তেওঁলোকৰ ঘৰত আজি বিবাহৰ আলোচনা হোৱা দেখা যাব। আজি পাৰিলে দীঘলীয়া যাত্ৰা নকৰিব, অত্যাধিক দীঘলীয়া যাত্ৰা কৰিলে কিছু ভাগৰুৱা যেন অনুভৱ হ'ব পাৰে। গতিকে এই ৰাশি ব্যক্তিসকলে আজি দীঘলীয়া যাত্ৰা পৰালৈ নকৰিব, কিন্তু আজি এই ৰাশি ব্যক্তিসকলে কেইবাটাও পথৰ ফালৰ পৰা ধন লাভ কৰিব পাৰে। গতিকে আৰ্থিক ক্ষেত্ৰৰ ফালৰ পৰা দিনটো আজি খুব সুন্দৰ দেখা পোৱা গৈছে। আজি অৱশ্যে ঘৰৰ বাবে কোনো সম্পদ নতুবা গহনা পাতিও হয়তো ক্ৰয় কৰিব বিচাৰিব পাৰে বৃশ্চিক ৰাশিৰ ব্যক্তিসকলে। আৰু এই ৰাশিৰ ব্যক্তিসকলে আজি প্ৰিয়জনৰ সৈতে সকলো কথা খুলি ক'বৰ বাবে হয়তো অকণমান কিছু সমস্যা আহিব পাৰে, হয়তো আপুনি সকলো কথা খুলি ক'ব নোৱাৰিব পাৰে। আজি ব্যৱসায়িকসকলৰ বাবে দিনটো খুব সুন্দৰ দেখা পোৱা গৈছে, কিয়নো আজি ডাঙৰ হয়তো লাভ আপুনি ল'ব পাৰিব, ব্যৱসায়ত আজি ডাঙৰ লাভৰ যোগ দেখা পোৱা গৈছে। আজি ইয়াৰ উপৰিও এই ৰাশি ব্যক্তিসকলে নিজৰ বাবেও কিছু আজৰি সময় লাভ কৰিব। বিগত দিনকেইটাত যদি ব্যস্ত আছিল, আজিৰ দিনটোত আপুনি কিছু নিজৰ বাবেও সময় লাভ কৰিব। আজি অৱশ্যে হয়তো এই ৰাশিৰ ব্যক্তিসকলে প্ৰিয়জনক লগত লৈ ক'ৰবালৈ ফুৰিব যোৱাৰ পৰিকল্পনা কৰা দেখা যাব। বিশেষকৈ বিবাহিতসকলে প্ৰিয়জনক লগত লৈ আজি ক'ৰবালৈ ফুৰিব যোৱাৰ হয়তো প্লেন বনাব পাৰে। আৰু এই ৰাশিৰ বিদ্যাৰ্থীসকলৰ আজি কিছু দিনটো শুভই দেখা পোৱা গৈছে। লিখা পঢ়াত কিছু এওঁলোকৰ আজি গুৰুত্ব বাঢ়িব। আৰু আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা যেনে বৃশ্চিক ৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 4 আৰু শুভ ৰং হ'ব কমলা। ধনুৰাশি, ধনুৰাশি ব্যক্তিসকলে আজি পাৰিলে প্ৰিয় ব্যক্তিৰ সৈতে আপোনাৰ সমস্যাসমূহৰ বিষয়ে আলোচনা কৰাৰ চেষ্টা কৰক। তেনেকৈ আপোনাৰ আপুনি প্ৰিয়জনৰ পৰা আজি সেই সমস্যাসমূহৰ সমাধানৰ পথ বিচাৰি পাব, হয়তো তেওঁ আপোনাক উপদেশো আজি দিব পাৰে। আজি এই ৰাশি ব্যক্তিসকলে অৱশ্যে কিছু আনৰ পৰা মৰম চেনেহ লাভ কৰিব, অন্য ব্যক্তিৰ সৈতে আপোনাক খুব আজি মৰম চেনেহ কৰিব পাৰে। আজি শিশুৱে এই ৰাশিৰ ব্যক্তিসকলক অকণমান আমনিদায়ক কৰি তুলিব পাৰে, দিনটোত আপুনি হয়তো শিশুৰ পৰা কিছু আমনিদায়ক যেন অনুভৱ কৰিব পাৰে। এই ৰাশিৰ ব্যক্তিসকলৰ আজি খুব খোলা মনৰ হৈ পৰা দেখা যাব, আজি স্পষ্টভাৱে কথা বতৰা হ'ব কোৱা দেখা যাব। অৱশ্যে অকণমান ধনৰ হয়তো আজি কিছু নাটনি হ'ব পাৰে, কিন্তু এই ৰাশিৰ ব্যক্তিসকলে যদি ক'ৰবাত ধন ইনভেষ্ট কৰিম বুলি ভাবিও থৈ দিছে, যদি ক'ৰবাত কোনো ক্ষেত্ৰত আপুনি নিৱেশ কৰিম বুলি থৈ দিছে, তেতিয়াহ'লে আজি আপুনি সেই গোপনীয়তাক আজি গোপনীয়তা কৰি ৰখাৰ চেষ্টা কৰক। গোপনীয় কৰি ৰাখিলেহে আপুনি সেই ক্ষেত্ৰত সফল হ'ব পাৰিব। আজি সন্ধিয়াৰ সময়লৈ এই ৰাশিৰ ব্যক্তিসকলে বাহিৰলৈ ক'ৰবালৈ ফুৰিব যোৱাৰ হয়তো সুবিধা লাভ কৰিব পাৰে। আজি সুস্বাদু ভোজন গ্ৰহণ কৰাৰো সুবিধা লাভ
কৰিব পাৰে। আজি পাৰিলে সেই ব্যক্তিসকলে আনক প্ৰতিশ্ৰুতি নিদিব, আনক প্ৰতিশ্ৰুতি দি হয়তো আপুনি ৰক্ষা কৰিব নোৱাৰিব পাৰে। আজি সেই ব্যক্তিসকলে হয়তো প্ৰথম দৃষ্টিতে কোনো ব্যক্তিৰ সৈতে আপোনাৰ প্ৰেম সম্পৰ্ক গঢ়ি উঠিব পাৰে। আজি বিবাহিতসকলৰ সৈতেও দিনটো খুব সুন্দৰভাৱে পাৰ হোৱা দেখা যাব। পুৰণা কথাসমূহ এওঁলোকে আজি মনত কৰি আজি দিনটো কিছু ৰোমান্টিক কৰি তোলা দেখা যাব। আজি অৱশ্যে সেই ব্যক্তিসকলে ভবামতে কামসমূহ হ'ব, গতিকে বিশেষ চিন্তা কৰাৰ কোনো আৱশ্যকতা নাই। আপুনি যেনেদৰে ভাবিব তেনেদৰে আজি কামসমূহ আপোনাৰ হোৱা দেখা যাব। আজি লিখা পঢ়াৰ প্ৰতি সেই ব্যক্তিসকলৰ কিছু ৰুচি বৃদ্ধি পোৱা দেখা যাব, গতিকে বিদ্যাৰ্থীসকলৰ বাবেও দিনটো সুন্দৰ দেখা পোৱা গৈছে। আৰু আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰাও যেনে ধনুৰাশি ব্যক্তিসকলৰ দিনটো শুভৰ মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ব্যক্তিসকলৰ বাবে এক আৰু শুভ ৰং হ'ব বগা। মকৰ ৰাশি ব্যক্তিসকলে আজি যিমান সময় শিশুৰ সৈতে পাৰ কৰিব সিমানেই দিনটো আপোনাৰ সুন্দৰ হৈ পৰা দেখা যাব। গতিকে পৰালৈ আপুনি আজিৰ দিনটোত শিশুৰ সৈতে কিছু সময় পাৰ কৰাৰ চেষ্টা কৰিব। আজি কোনো বন্ধু অথবা ওচৰ সম্পৰ্কীয় ব্যক্তিৰ সহায়তে দেখি ব্যক্তিসকলে বিশেষভাৱে ধন লাভৰ যোগ দেখা পোৱা গৈছে। আৰু ব্যৱসায়িকসকলৰ বাবেও দিনটো আজি কিছু ধন লাভৰ যোগ দেখা পোৱা গৈছে, গতিকে আজি খুব সুন্দৰভাৱে আজি পাৰ হ'ব। আৰু এইখিনি ব্যক্তিসকলে আজি যদি কোনো সমস্যাও চলি আছিল, আৰ্থিক সমস্যা চলি আছিল, সেই সমস্যাৰ সমাধান আজি লাভ কৰিব। আজি এইখিনি ব্যক্তিসকলে কিছু প্ৰিয়জনৰ সৈতে সময় পাৰ কৰা দেখা যাব। দিনটোৰ অধিক সময় হয়তো এওঁলোকে প্ৰিয় ব্যক্তিৰ সৈতেই সময়বোৰ পাৰ কৰিব পাৰে দিনটো, গতিকে খুব ৰোমান্টিক ভাৱত পাৰ হ'ব। আজি এইখিনি ব্যক্তিসকলে অৱশ্যে কিছু সংগীত নতুবা নৃত্য গীত এনেধৰণৰ ক্ষেত্ৰৰ ফালৰ পৰা আজি হয়তো এওঁলোকে কিছু ভাল সুবিধা লাভ কৰিব পাৰে, নতুবা তেনে ক্ষেত্ৰৰ ফালৰ পৰা আজি দিনটো খুব সুন্দৰ দেখা পোৱা গৈছে। আজি এইখিনি ব্যক্তিসকলে ঘৰৰ পৰা বাহিৰলৈ যাওঁতে পৰালৈ নিজৰ প্ৰয়োজনীয় সামগ্ৰীসমূহ লৈ যোৱাৰ চেষ্টা কৰক। আজি অৱশ্যে একান্ত কিছু মুকলি ঠাইত সময় পাৰ কৰিব বিচৰাও দেখা যাব এই মকৰ ৰাশিৰ ব্যক্তিসকলক। অৱশ্যে আজি বিবাহিতসকলৰো দিনটো সুন্দৰে দেখা পোৱা গৈছে। বিগত দিনৰ যদি সৰু সুৰা মতভেদ চলি আছিল তেতিয়াহ'লে আজি সেইসমূহ মতভেদ কিছু দূৰ হোৱা দেখা যাব। আজি হয়তো অপমান পাব পাৰে ক'ৰবাৰ পৰা অকণমান, গতিকে এই মকৰ ৰাশি ব্যক্তিসকল সতৰ্ক হৈ চলাৰ চেষ্টা কৰিব। আজি ৰাশি ব্যক্তিসকলৰ ঘৰত হয়তো কোনো অনুষ্ঠান, পূজা পাৰ্বণ এনেধৰণৰ কোনো সৰু সুৰা অনুষ্ঠান হয়তো আয়োজিত হ'ব পাৰে। বিশেষকৈ আজি সন্ধিয়াৰ সময়তো এই মকৰ ৰাশি ব্যক্তিসকলক খুব সুন্দৰ দেখা পোৱা গৈছে। আৰু আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা যেনে মকৰ ৰাশি ব্যক্তিসকলৰ দিনটো শুভৰ মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব ৰাশি ব্যক্তিসকলৰ বাবে এক আৰু শুভ ৰং হ'ব ক্ৰীমবৰণীয়া। কুম্ভ ৰাশি ব্যক্তিসকলৰ আজি প্ৰশংসা লাভৰ যোগ দেখা পোৱা গৈছে, গতিকে এই কুম্ভ ৰাশি ব্যক্তিসকলে আজি কোনো ব্যক্তিৰ পৰা প্ৰশংসা লাভ কৰিব পাৰে। আজি অৱশ্যে খুব আশা কৰি থকা দেখা যাব এই কুম্ভ ৰাশিৰ ব্যক্তিসকলক। ইয়াৰ উপৰিও ধন সঞ্চিত কৰাত ৰাশি ব্যক্তিসকল আজি সফল হ'ব পাৰিব, গতিকে আপোনাৰ হাতত আজি পৰ্যাপ্ত পৰিমাণৰ ধন থকা দেখা যাব। কিন্তু এই ৰাশি ব্যক্তিসকলৰ আজি সৰু সুৰা কথাক লৈ হয়তো পাৰিবাৰিক ক্ষেত্ৰত কিছু মতভেদ হ'ব পাৰে, পৰিয়ালৰ কোনো সদস্যৰ সৈতে আপোনাৰ সৰু সুৰা মতভেদ হ'ব পাৰে, গতিকে অকণমান গুৰুত্ব ৰাখিব। আজি প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰৰ ফালৰ পৰাও এই ৰাশি ব্যক্তিসকলে কোনো সুবিধা লাভ কৰিব পাৰে, গতিকে আজি প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰৰ ফালৰ পৰাও দিনটো খুব সুন্দৰ দেখা পোৱা গৈছে। আজি নতুনকৈ ব্যৱসায় আৰম্ভ কৰাৰ বাবে দিনটো খুব সুন্দৰ, গতিকে এই কুম্ভ ৰাশি ব্যক্তিসকলে আজিৰ দিনটোত আপুনি নতুনকৈ ব্যৱসায় আৰম্ভ কৰিব পাৰে। আৰু এই ৰাশি ব্যক্তিসকলৰ আজি মনত হয়তো অকণমান ভয় ভাৱ চলি থাকিব পাৰে, গতিকে সেই ভয় ভাৱৰ পৰা আপুনি যিমান পাৰে আঁতৰি অহাই আপোনাৰ বাবে ভাল হ'ব। আজি এই ৰাশি ব্যক্তিসকলে সকলোৰ পৰা অকণমান দূৰত গৈ কিছু আধ্যাত্মিকতাৰ প্ৰতি গুৰুত্ব দিয়া দেখা যাব। লিখা পঢ়াৰ প্ৰতিও এওঁলোকৰ আজি কিছু ৰুচি বৃদ্ধি পাব পাৰে। আৰু হয়তো ঋষি ব্যক্তিসকলে আজি প্ৰিয়জনৰ পৰা, বিশেষকৈ বিবাহিতসকলে প্ৰিয়জনৰ পৰা অকণমান হয়তো ক্ৰোধিত হৈ পৰিব পাৰে, অৰ্থাৎ বিশেষকৈ প্ৰিয়জনৰ সৈতে সৰু সুৰা মতভেদৰ যোগ দেখা পোৱা গৈছে, গতিকে অকণমান সম্পৰ্কৰ ক্ষেত্ৰত গুৰুত্ব দিব। আজি সৰু সুৰাভাৱে ঋষি ব্যক্তিসকলে হয়তো পূজা পাৰ্বণ কৰিব বিচাৰিব পাৰে, ঘৰতে হওক নতুবা ঘৰৰ পৰা কোনো মন্দিৰতে হওক, আজি এওঁলোকে পূজা পাৰ্বণ কৰিব বিচৰা দেখা যাব। আজি আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰা যেনে এই কুম্ভ ৰাশি ব্যক্তিসকলৰ দিনটো শুভৰ মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব ঋষি ব্যক্তিসকলৰ বাবে 7 আৰু শুভ ৰং হ'ব
সেউজীয়া। শেষত মীনৰাশি লৈছোঁ। মীনৰাশি ব্যক্তিসকলে আজি পাৰিলে অকণমান বিশ্ৰাম কৰাৰ চেষ্টা কৰক, কিয়নো বিগত দিনকেইটাত হয়তো আপুনি কঠোৰ পৰিশ্ৰম কৰি আহিছে, যাৰ বাবে অকণমান স্বাস্থ্য দুৰ্বল যেন অনুভৱ কৰি আছে। গতিকে আজিৰ দিনটোত আপুনি কিছু আৰাম কৰাৰ চেষ্টা কৰিব। আজি এই ৰাশি ব্যক্তিসকলৰ হাতত পৰ্যাপ্ত পৰিমাণে ধন অহা যোৱা কৰি থাকিব, গতিকে ধন আহিব, কিছু খৰচো হ'ব। গতিকে আৰ্থিক ক্ষেত্ৰৰ ফালৰ পৰা আজি দিনটো কিছু মধ্যম দেখা পোৱা গৈছে। আজি কোনো ধাৰ্মিক স্থললৈ হয়তো যাব বিচাৰিব পাৰে এই মীনৰাশি ব্যক্তিসকল। আজি কোনো মন্দিৰ নতুবা তেনেধৰণৰ ধাৰ্মিক স্থানলৈ যাব বিচাৰিব পাৰে। আজি ব্যক্তিগত গোপনীয় কথা আপুনি আনৰ আগত সদৰি নকৰিব, কিয়নো গোপনীয় কথা আনৰ আগত সদৰি কৰিলে আপোনাৰ কিছু ক্ষতি হ'ব পাৰে। অৱশ্যে এই ৰাশিৰ ব্যৱসায়িকসকলৰ বাবে দিনটো আজি খুব শুভ দেখা পোৱা গৈছে। ব্যৱসায়ত আজি বিভিন্ন প্ৰকাৰৰ পৰা লাভৰ যোগ দেখা পোৱা গৈছে। আজি যদি আপুনি ক'ৰবালৈ যাত্ৰাও কৰে, সেই যাত্ৰাৰ ফলৰ পৰাও আপুনি কিছু লাভান্বিত হ'ব পাৰিব। গতিকে যাত্ৰা কৰাৰ কিছু চেষ্টা কৰিব। আজি অৱশ্যে অকণমান দিনটো কিছু হয়তো লৰা ঢপৰাৰ মাজত পাৰ হ'ব পাৰে। আজি শিশুৰ সৈতে সেই ব্যক্তিসকলে আজি সময় পাৰ কৰাৰ চেষ্টা কৰক, তেনেকৈ আপুনি অকণমান কিছু সকাহ যেন অনুভৱ কৰিব। অৱশ্যে আজি এই ৰাশিৰ যিসকল বিবাহিত ব্যক্তি আছে তেওঁলোকে হয়তো আজি পুৰণা কথাবোৰ তেওঁলোকৰ আজি মনত পৰিব পাৰে, যাৰ ফলত তেওঁলোকক কিছু ৰোমান্টিক হৈ পৰাও দেখা যাব। অৱশ্যে নতুনকৈ হয়তো এই ৰাশিৰ ব্যক্তিসকলৰ কোনো ব্যক্তিৰ সৈতে আজি সৰু সুৰা মতভেদ হ'ব পাৰে, গতিকে অকণমান গুৰুত্ব দিব। সৰু সুৰা বিশৃংখল হয়তো আপোনাৰ বিশৃংখলতা আহি পৰিব পাৰে, কিন্তু এই ৰাশিৰ আজি কিছু অৱশ্যে অন্য ব্যক্তিক সহায় কৰাৰ হয়তো মানসিকতা গঢ়ি উঠিব পাৰে, আনক সহায় কৰিব বিচাৰিব পাৰে। আৰু আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহৰ ফালৰ পৰাও যেনে মীনৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 5 আৰু শুভ ৰং হ'ব গেৰুৱা। ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে অশেষ ধন্যবাদ। আশা কৰিছোঁ দিনটো সকলোৰে শুভ আৰু মংগলময় হৈ পৰক। তাৰিখ আপোনাৰ ভিডিঅ'টো আজিৰ বাবে ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।